Hello guys, welcome back to my channel Dkbijoy. Aru aji 21 jun aji antarashtriya jog divas gotike ami olop ratipa aji hunkale hui uthilo aru hunkale hui uthi amar Madhoy Dhakuakhana gao panchayator e library ami mane amar sokolo bilak mane panchayator homu bikhoy sokolo bilak gorkhe ami ate aji jog divas palon korim aru gotike যোগৰ ক্ষেত্ৰত আসলে যোগ দিবসৰ দিনাই যোগ দিবক পালন কৰিলে নহয় মানে যোগাসনটো কৰিব লাগে আমাৰ শৰীৰৰ যেটো শৰীৰটো সুস্থ সবল থাকিব কাৰণে আৰু যিবিলাক হকট মানুহ আছে হকট মানুহবিলাকে ওজন কমাবৰ কাৰণেও যোগাসন কৰিব পাৰে যোগাসন কৰিলে আপোনাৰ শৰীৰৰ ওজন কমাব পাৰিব আৰু বিভিন্ন ধৰণৰ হাড়ৰ সমস্যাৰ বাবেও আমি যোগাসন কৰিলে আপোনালোকে মানে যোগৰ দ্বাৰা আপোনালোকে সেই সুবিধা পাব পাৰে বৰ্তমান যোগাসন আৰম্ভ হৈছে আৰু আমাৰ সকলোৱে জ্যেষ্ঠ মোৰ শিক্ষাগুৰু পদ্মেশ্বৰ গগৈ ডাঙৰীয়া দেৱে মানে আমাৰ মানে সকলোকে যোগাসনৰ বিষয়ে প্ৰথমে বুজাইছে কিবা কিবি গতিকে মই ভিতৰত একো কথা নকওঁ কেৱল আপোনালোকক ভিডিঅ'টো দেখাই যাম আৰু আপোনালোকে চাই থাকক যোগ চৰ্চা আচলতে আমাৰ শৰীৰৰ কাৰণে কিমান মানে লাগতিয়াল আৰু আমাৰ সম্পূৰ্ণ শৰীৰটো সুস্থ সবল কৰি ৰখাত কিমান সহায় কৰে হয়তো সেয়া আপোনালোকে ৰামদেৱ স্বামী ৰামদেৱৰ ভিডিঅ'বিলাক যদি চায় আপোনালোকে ইউটিউবতে হওক বা য'তে নহওক চাৰ্চ কৰি আপোনালোকে যদি চায় ৰামদেৱে মানে ৰামদেৱে এইবিলাক দেখাই থাকে শৰীৰ যিহেতু বিভিন্ন ধৰণৰ বেমাৰ আজাৰ মানে আপোনাৰ শৰীৰটোৰ সম্পূৰ্ণ সমস্যাৰ মানে সমাধান আপোনালোকে যোগ চৰ্চাৰ যোগেদি ঠিক কৰিব পাৰিব আপোনালোকে চাবচোন গতিকে গাইজ আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজি ৰাতিপুৱা যিহেতু 6টা বজাতে শুই উঠি আহি আপোনালোকক মানে আজি যিহেতু 21 জুন গতিকে যোগ দিৱস হিচাপে আপোনালোকক যি পাৰোঁ দেখালোঁ গতিকে সকলোলৈ ধন্যবাদ জনাই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।